হাই ফ্ৰেণ্ডছ, কি খবৰ? আজি আকৌ এটা ব্ৰেডৰ ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি মই বনাইছোঁ ব্ৰেড পকোৰা। এই ৰেচিপিটোৰ বাবে আমাক লাগিব ব্ৰেড, কণী, বেচন, সিজাই লোৱা এবাটি আলু, পিঁয়াজ, জলকীয়া, নৰসিংহ পাত, তেল, পানী আৰু অকণমান নিমখ। মই পিঁয়াজখিনি সৰু সৰুকৈ কাটি জলকীয়াৰে সৈতে আলুখিনি পিটিকি লৈছোঁ। বেচনৰ বেটাৰটো বনাবৰ বাবে মই এনেদৰে বেচনখিনি বাতি এটাত লৈ লৈছোঁ। তাৰ ওপৰত কণী ভাঙি দিছোঁ। মই 2টা কণী লৈছিলোঁ আৰু এই 2টা কণী মই একেলগে ভাঙি দিছোঁ। তাৰপিছত মই অকণ নিমখ দি ল'ম। খুব ভাল লগা এটা ৰেচিপি হয়, আপোনালোকে বনাই চাবচোন কেতিয়াবা বৰষুণৰ বতৰত, নতুবা এতিয়া লাহে লাহে ঠাণ্ডাও পৰিব। ঠাণ্ডাৰ বতৰত এনেকুৱাকৈ অলপ স্পাইচি বস্তু খাবলৈ সকলোৱে বিচাৰে। কেতিয়াবা বনাই দিবচোন এনেদৰে, নিশ্চয় সকলোৱে ভাল পাব। আৰু মই এনেদৰে বেটাৰটো বনাই লৈছোঁ। ওপৰত নৰসিংহৰ পাতখিনিও কাটি দিছোঁ। বেটাৰটো অকণমান ড্ৰাই হৈ থকা যেন পালে পানী দি ল'ব। মই অলপ অলপকৈ পানী দি লৈছোঁ। তাৰপিছত এতিয়া মই পকোৰাখিনি বনাম। পকোৰাখিনিৰ বাবে মই ব্ৰেড এখনৰ ওপৰত এনেদৰে আলুখিনি দি লৈছোঁ। হাতেৰে হেঁচুকি দি আকৌ ব্ৰেড এখন ওপৰত দি দিছোঁ। আলুখিনিৰ লগত মই জলকীয়া আৰু পিঁয়াজ ব্যৱহাৰ কৰিছোঁ, অন্য মছলা একো ব্যৱহাৰ কৰা নাই। আপোনালোকে ইচ্ছা কৰিলে নিজৰ মন পচন্দৰ মছলা ব্যৱহাৰ কৰিব পাৰে, খাবলৈ বেছি ভাল লাগিব। তাৰপিছত এয়া মই ত্ৰিভুজাকৃতিত ব্ৰেডখিনি কাটি লৈছোঁ। মই 5খন ব্ৰেড লৈছিলোঁ। 5খন ব্ৰেডৰ পৰা মোৰ 5টা পকোৰা ওলাইছে। তাৰপিছতে মই কেৰাহীখন পাতি দিছোঁ গেছত আৰু এই কেৰাহীখন গৰম হোৱাত তেল দি লৈছোঁ। তাৰপিছতে বেচনত পকোৰাখিনি ডুবাই এনেদৰে চাৰিওফালে বেচন লগাকৈ, বেচনৰ বেটাৰটো লগাকৈ দি কেৰাহীত এটা এটাকৈ পকোৰা বহাই দিছোঁ। মই একেবাৰতে 3টা পকোৰা দি দিছোঁ। গেছটো একেবাৰে কমত দি ভাজিলে বেছি ভাল হ'ব, নহ'লে ভিতৰৰ ফালে কেঁচাই থাকি বাহিৰৰ ফালে পুৰি যাব পাৰে। কেতিয়াবা বনাবচোন। ব্ৰেডবিলাক এদিন বা দুদিন হোৱাৰ পিছত খাবলৈ মনো নোযোৱা হয়। কেতিয়াবা এনেকৈ বনাই দিবচোন, সকলোৱে ভাল পাব নিশ্চয়। ভিডিঅ'টি চাই কেনেকুৱা পালে মোক জনাবচোন। আপোনালোকে সঁহাৰি জনালে মই উৎসাহিত হ'ম আৰু আগলৈ ভিডিঅ' বনাবলৈ অনুপ্ৰাণিত হ'ম। এয়া বাতিটোত অকণমান বেটাৰ ৰৈ গৈছিলে, মই এনেদৰে পকোৰাখিনিৰ ওপৰত দি দিছোঁ। এনেদৰে মই গোটেইখিনি পকোৰা ভাজি ল'লোঁ আৰু ঘৰত থকা যিকোনো আচাৰ বা টমেটো চচৰ লগত এনেদৰে গৰমে গৰমে পৰিৱেশন কৰক। ভিডিঅ'টি যদি চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ।